মহানগৰীৰ ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। ভূমিস্খলনত এটি শিশুৰ মৃত্যু হৈছে। লাল গণেশৰ কৃষ্ণনগৰত থকা দিলীপ দাসৰ ঘৰত খহি পৰিল গাৰ্ডৱাল আৰু গাৰ্ডৱাল খহি পৰি হেঁচা মাৰি ধৰিলে মাকৰ সৈতে শুই থকা দুবছৰীয়া শিশুটিক। ঘটনাস্থলীতে কৰুণ মৃত্যু খাবতি ললে দিলীপ দাসৰ দুবছৰীয়া সন্তানে। ভূমিস্খলনত গুৰুতৰভাৱে আহত হৈছে শিশুটিৰ মাতৃও। সম্প্ৰতি চিকিৎসালয়ত মৃত্যুৰ সৈতে যুঁজিছে দুৰ্ভগীয়া মাতৃগৰাকীয়ে। দিলীপ দাসৰ ঘৰৰ কাষতে চলি আছে নতুন অট্টালিকা সজাৰ কাম। কোনো নীতি নিয়ম নমনাকৈ অট্টালিকা সাজি থকাৰ অভিযোগ স্থানীয় লোকৰ। দুদিন ধৰি হোৱা বৰষুণৰ ফলতে গাৰ্ডৱাল খহি পৰাৰ সন্দেহ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে। গাৰ্ডৱাল খহি হোৱা পাতিতে দুবছৰীয়া শিশুৰ কৰুণ মৃত্যুৰ ঘটনাই এতিয়া শোকাকুল পৰিস্থিতিৰ সৃষ্টি কৰিছে লাল গণেশত। মাকৰ সৈতে শুই থকা অৱস্থাতে এটি দুবছৰীয়া শিশুৰ মৃত্যু হয় আৰু তাৰ পিছতে শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে লাল গণেশত। কাষতে এটা অট্টালিকা বনাই আছিলে আৰু সেই গাৰ্ডৱাল ভাঙি ঘৰটো আৱৰি ধৰে, ফলত শুই থকা অৱস্থাতে শিশুটিৰ মৃত্যু হয়। ঘটনাস্থলীত উপস্থিত আছে আমাৰ সাংবাদিক প্ৰিয়বোধ। প্ৰিয়বোধ, আপোনাৰ ওচৰলৈ আহিছোঁ। এক শোকাকুল পৰিৱেশ দেখিবলৈ পোৱা গৈছে লাল গণেশত। শুই থকা অৱস্থাত, মাকৰ লগত শুই থকা অৱস্থাত এটি দুবছৰীয়া শিশুৰ মৃত্যু হৈছে আৰু তাৰ পিছতেই শোকাকুল পৰিৱেশ। হয়, বিগত তিনি চাৰি ঘণ্টা আগতে সংঘটিত হোৱা এই লাল গণেশ কৃষ্ণনগৰত সংঘটিত হোৱা সেই শোকাবহ পৰিস্থিতিটো, শোকাবহ ঘটনাটোৰ পিছতে বৰ্তমান সময়ত কৃষ্ণনগৰ যথেষ্ট ক্ষোভ তথা চাঞ্চল্য বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ঘটনাটোৰ বিষয়ে সবিশেষ জনাই ল'ব বিচাৰিছোঁ প্ৰথমতে যে দুডোখৰ মাটি, আচলতে এডোখৰ চাপৰ মাটি আৰু এডোখৰ ওখৰ মাটি। ওখৰ মাটিডোখৰ কোনো এজন ৰোহিত আগৰৱাল নামৰ কোনো এজন ব্যক্তিয়ে হয় আৰু সেই ব্যক্তিজনে তেওঁৰ নিজৰ মাটিডোখৰতে মাটি ভৰাই আছিল। এই বৰ্তমান আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিছোঁ যে এই মাটিডোখৰতে ওখ কৰিবৰ বাবে আচলতে মাটি ভৰাই থকা হৈছিল আৰু মাটি ভৰাই থকা পাছতে এই গাৰ্ডৱালখন ভাঙি আহি যিখন গাৰ্ডৱাল মাটিখিনি ধৰি ৰাখিবৰ বাবে প্ৰস্তুত কৰা হৈছিল, গাৰ্ডৱালখন ভাঙি অহাৰ ফলত তলত যিটো বাসগৃহ আছিল এই দুখন মাটিৰ চোৱা চিতা কৰিবলৈ দিলীপ দাস নামৰ এজন ব্যক্তিয়ে এইডোখৰতে এটা ঘৰ পাতি বসবাস কৰি আহিছিল দীৰ্ঘদিন ধৰি। আৰু তাৰ পাছতে সেই গাৰ্ডৱালখন ভাঙি পিনি ইয়াৰ পৰা যিসমূহ ইটা বালিয়ে হওক বা অন্য ধৰণৰ যিসমূহ পকা সামগ্ৰী হওক ঘৰটোৰ ওপৰতে হেঁচা মাৰি ধৰিছিল আৰু তাৰ পাছতে বিচনাত শুই থকা অৱস্থাত আছিল বুলি জানিব পৰা গৈছে এই দুবছৰীয়া শিশুটি। আৰু তাৰ মাতৃয়ে ঘৰৰ কোনো কাম বনত ব্যস্ত হৈ আছিল হয়তো। আৰু তাৰপিছতে লগে লগে ঘটনাস্থলীতে আচলতে দুবছৰীয়া শিশুটোৰ কৰুণ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। ঘটনাৰ পাছতে হায়াত হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল যদিও যিসমূহ হায়াত হস্পিটেল কৰ্তৃপক্ষই শিশুটি ঘটনাস্থলীতে আচলতে মৃত্যু হৈছিল বুলি তেওঁলোকে জানিব দিছে। আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে যে কেতবোৰ অভিযোগ উত্থাপন হৈছে যে এই কাষতে যিটো ঘৰ নিৰ্মাণ কৰি থকা আছিল, আচলতে যিডোখৰ মাটিৰ নিৰ্মাণ কাৰ্য চলি আছিল, তাতে কেনেধৰণৰ আচলতে প্ৰটকল ব্যৱহাৰ কৰা হৈছিল, কেনেধৰণৰ নিয়ম মানি চলা হৈছিল, সঠিক নিয়মেৰে নিৰ্মাণ কৰা হৈছিল নে, কেতবোৰ অভিযোগ আৰু প্ৰশ্ন বৰ্তমান সময়ত উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে। আমি স্থানীয় ৰাইজৰ সৈতে উপস্থিত আছোঁ, আমি তেওঁলোকৰ পৰা মতামত জানিবলৈ চেষ্টা কৰিম যে বাইদেউ কি ঘটিছিল আচলতে এক বজাত ৱাল খহি পেলাই এটা শিশুৰ মৃত্যু আৰু এটা কুকুৰৰ বাচ্চাৰ শিশু, দুটাই শিশু দুটাৰে মৃত্যুবৰণ কৰিলে। কিন্তু আমাৰ ওচৰ চুবুৰীয়াই লেবাৰকেইটা আহি পেলাই উদ্ধাৰৰ চেষ্টা কৰিছে। আমি লগাৰ লগ মিডিয়াক মাতিলোঁ, এম্বুলেঞ্চক মাতিলোঁ, ফায়াৰ ব্ৰিগেডক মাতিলোঁ, পুলিচক মাতিলোঁ, আমি চবকে মাতিলোঁ। কিন্তু তাৰে আগত আমাৰ লেবাৰবিলাকে বাচ্চাটোক উদ্ধাৰ কৰি মানে হস্পিটেলত লৈ গ'ল। বাচ্চাটোৰ বয়স কিমান হৈছে? বাচ্চাটোৰ বয়স ডেৰ বা দুবছৰ। অঁ, গাখীৰ খোৱা কেঁচুৱা হয়, ইমান ডাঙৰ বাচ্চা নহয়, গাখীৰ খোৱা কেঁচুৱা হয়। কিন্তু বাচ্চাটোৰ মুখেদি আজিলৈকে কোনো মানুহ এনেকুৱা দেখা নাই। এক্সিডেণ্টত মৰিলে মানুহে দেখা পায়, কিন্তু বাচ্চাটো মুখেদি কলিজা ওলাই গ'ল। তাত মই তাতকৈ দুখৰ আৰু মানে ই নাই, অন্তৰ নাই। যিহেতু আমাৰ এই মালিকক আৰু এই মালিকক দুটাকে উচিত শিক্ষা দিব লাগে, দুটাকে উচিত শিক্ষা দিব লাগে। এই মালিকটো বলে আমি শুনা মতে এই ইনফিনিটি হাইটছৰ 7 নং ফ্লেটৰ মালিক হয়। 7 নং ফ্লেটৰ তাৰ এটা ফ্লেট আছে, ইয়াতে তাৰ মাটি আছে। আমি ইয়াতে দিনত দেখা নাপাওঁ। আজি মাটি কিনিছে, কি কিনিছে ওচৰ চুবুৰীয়াকো জনোৱা নাই। কিন্তু ৰাতি ৰাতি সিহঁতে কাম কৰে, চোৰৰ নিচিনা কাম কৰে। ওচৰত চি চি কেমেৰা লাগিছিলে, কিন্তু আমাৰ ইয়াতে এনেকুৱা ই নাই যে চি চি কেমেৰাৰ প্ৰয়োজন হয়। তো চি চি কেমেৰা লগালে পুলিচ বাহিনীও আহে যায়, কিন্তু আজি এনেকুৱা অঘটন, এটা 1 ইঞ্চি ৰডৰ এটা পোষ্ট দি পেলাই মস্ত এটা ইয়াতে নিৰ্মাণ কাৰ্যত উচিত নীতি নিয়ম পালন কৰা হোৱা নাই নেকি? নাই নাই নাই, একো নিয়ম পালন কৰা নাই। কোনো দিনত কাম কৰা আমি দেখাই নাই, দিনত কাম কৰা ইহঁতক দেখাই নাই। ইহঁতে ৰাতি গেটটো 24 ঘণ্টা বন্ধ থাকে। নীতি বহিভূত কাম কৰে কাৰণে ৰাতি কাম কৰা হয় নেকি? ৰাতি ৰাতি কাম কৰা হয়, দুই নম্বৰী কাম চাগে ৰাতি কৰা হয়। ইয়াত মানে দিনত নাহে, দিনত দেখা নাপাওঁ। ৰাতি সন্ধিয়াৰ পিছত এটা এটা বাইক আহে, সেইটো দেখা পাওঁ। গাড়ী আহে, এন্ধাৰত ৰাখে, লাইটত নাৰাখে, কিন্তু এন্ধাৰত ৰাখে। আমাৰ ইফালে যে মাইকী মানুহ অহা যোৱাত আমি কষ্ট পাওঁ,
बहुत कष्ट पा गाड़ी कौन कौन लड़ा चीनी टी नापा फेमिली मानु लिया स्कूल कलेज ट्यूशन ट्यूशन कर रात दस टा एगार लैके बैक थके गाड़ी थके स्थल राति कम कर गाड़ी सब राति दिन एक दिन सब राति निवेदन मालिकक मालिकक जान उचित शिक्षा दिए रड ना रड ना एक इंच रड दी पे पोस्ट कर डांगर वाल एक इंच रड पोस्ट है निकी देवशिशु इतिम्य मृत्यु जी देवशिशु मृत्यु मृत्यु हुआ जो हुकर खबर आई से कारबार अंत हुके खुंदा मारी आनफाले मिश्रित प्रतिक्रिया देखने पा गई है जी घर आसलते निर्माण कार्य चलिए ये निर्माण कार्य चलि थका जी सत्ताधिकारी आज सत्ताधिकार ऊपर जथेष खूब बर्तमान समय देखने पा गई है और आसलते केने धरण काम कर इतिम्य स्थानीय लोक उल्लेख कर दिन भगत आसलते काम कर देखने पा ना और रात भगत काम कर गति के बर्तमान समय एक्टा प्रश्न उत्थन से सचाक नीति बहिर्भूत काम करके जदि नीति बहिर्भूत काम करें समग्र घटना तो तदंत चलने नचले एने पहाड़िया अंचल एने पहाड़ एलेक आसलते आम जो आनफाले देखा चेस्ा करूँ तेज इन वालों समानको तल बहुखि घर आसे आसलते और जो सभी के खहब है आज जी घटना संघटित तार बहु बेसि गुणे आसलते डांगर एट दुर्घटना संघटित हमपर सम्भावना इते आए और गति के लिए परवर्ती समय एट कथा लक्षणियों हम जदे एने घटना संघटित इतने नीति बहिर्भूत जो काम से नीति बहिर्भूत निर्माण कार्य चलि तेज तदंत कर हमने ना तदंत कर पिछड़ा केने पदक्षेप ग्रहण करवल यू घर क्षेत्र पदक्षेप ग्रहण कर गुवाहाटी विभिन्न प्रांत चलि थका जी समूह निर्माण कार्य चलि थका पहाड़ निर्माण कार्य चलि थका घर आए घर क्षेत्र एक पदक्षेप ग्रहण कर आसलते बर्तमान समय यह प्रश्न डांगर हो सामग्रिक दृश्य देखाल केने बर्तमान समय परिस्थिति एक प्रकार और तार पिछते देखने पासी जी आरक्ष लोक हमको एन डी आर एफ लोक और दुर्योग प्रशमन विभाग आई उपस्थित हुई और बर्तमान मातृगढ़ हायत हस्पिटल थका देखने पा गई है और जी देवशिशु ढुक इसमें इतिम्य देवशिशु जनर नाम बर्तमान उद्धार परिचय उद्धार करा ना जद पितृ नाम आसलते दिलीप दास आज और शुनबले पा गई है तो स्थायी बसिंदा आसलते नलबारी आज और यह मातिडर जीडर माटित बर्तमान समय आम ठिय हो मातिडर चवा चिता करते चकीदार हिसाब गए जी उल्लेख कर घटना तो कैनक तदंत प्रक्रिया आगे तदंतर पीछे किधर व्यवस्था लय समय लक्षणीय हम धन्यवाद जानसो यह मुहूर्त प्रियवत आपनक गुवाहाटी होटल रेडिसन ब्लूत अघटन हठात खहि प्रथम महलार सिलिंग अंश घटना समय रेडिसन ब्लूत चलि एन सरकार बैठक और सही समय घटना संघटित है सौभाग्यक्रमे घटना आहत हुआ ना कोक रेडिसन ब्लूत सिलिंग अंश खहि सरकार अनुषान चलि एन बैठक चलि और सही समय घटना संघटित जद सौभाग्यक्रमे घटना आहत हुआ ना कोक एक ब्रेकिंग न्यूज भारतीय स्टेट बैंकर 4 कोटी टका लूट करा अजय विश्वकर्मा ग्रेफ्तार करा हुई है एटीएम भरा अना 4 कोटी टका लुटी निसिल अजय विश्वकर्मा बहुजातिक प्रतिष्ठान हाईटेक मैनेजार आसिल अजय विश्वकर्मा एटीएम भरा दिया टकाखिनि लै उठा हुई कर्मचारी अजय बीरकुशी एट आरक्षे ग्रेफ्तार करिले अजय विश्वकर्मा 4 कोटी टका लूट करा घटना सहित जड़ित बहुलोक सम्प्रति पलातक अजय बाहिरे आन सकलो अभियुक्त अजय विश्वकर्मार जेरात पोहर आहिसे 4 कोटी टका लुटर समस्त कहानी अजय स्वीकारोक्ति आधारते आरक्षी आरम्भ करिसे एतिया अभियान एटीएम भरा अना 4 कोटी टका लुट करिसिल अजय कर्मकार नाम लोकजने इतिम्य सको कथा स्वीकार करिसे आरु किन्तु अजय सहयोगी सकलक एतिया ग्रेफ्तार करिबलै सक्षम हुआ ना पलातक अजय सहयोगी सकल भारतीय स्टेट बैंकर 4 कोटी टका लुट कर अजय विश्वकर्मा ग्रेफ्तार करिसे एटीएम भरा अना 4 कोटी टका लुटी निसिल अजय विश्वकर्मा
বহুজাতিক প্রতিষ্ঠান হাইটেকের ম্যানেজার আছিল অজয়। এটিএমত ভরাবলে দিয়া টকা লৈ উধাও হয়েছিল কর্মচারী অজয় কর্মকার আৰু বীরকুশি আরক্ষে ইতিমধ্যে গ্রেফতার করেছে অজয় বিশ্বকর্মাক। 4 কোটি টাকা লুট করা ঘটনার সঙ্গে জড়িত আন কেবাজনো লোক আছে, কিন্তু পলাতক হয়ে আছে আন কেজন লোক। সম্প্রতি অজয়ের বাহিরে সকল অভিযুক্ত এতিয়া পলাতক। অজয় বিশ্বকর্মার জেরাত পোহরলে আহিছে 4 কোটি টাকা লুটর সমগ্র কথা। অজয় স্বীকারোক্তি দিছে আর স্বীকারোক্তির আধারতে আরক্ষী আরম্ভ করেছে অভিযান। আমি ফোনযোগে সংযুক্ত হয়েছো বীরিঞ্চি হইতে। বীরিঞ্চি, আপনার ঘটনা সন্দর্ভে জানি বিচার। ইতিমধ্যে অজয়ে স্বীকার করেছে, অজয় বিশ্বকর্মায় স্বীকার করেছে সমগ্র কথা আর যেন সহযোগী আছিল পলাতক বলে জানি। নিশ্চয় প্রিয়ঙ্কা, যে আসলে ভারতীয় স্টেট ব্যাংকের যে 4 কোটি টাকা লুণ্ঠনের যে ঘটনা, সেই ঘটনাক লো ইতিমধ্যে ডিসপুট থানা যেহেতু এফআইআর দাখিল করেছিল SBI কর্তৃপক্ষ। আর দেখা পাব যে যেগুলি অজয় বিশ্বকর্মায় আসলে হিতাশি নামের যে বহুজাতিক প্রতিষ্ঠান, সেই প্রতিষ্ঠানের ম্যানেজার আছিল। সদায় যেটা এটিএমত পয়সা সমূহ যেটা ভরাবলে হয়েছিল, আর সেই পয়সা সমূহ যুর নামত আসলে যি পঠিয়া সেই টাকাখিনি তারপরা বহুখিনি বহু পরিমাণ টাকা আসলে আত্মসাত করে। এই ঘটনাতে কেবল এই অজয় কুমার বিশ্বকর্মায় যে জড়িত তেনে নহয়, সে যি এখন নির্দিষ্ট বাহনত আহে সেই বাহনখন অহা সিকিউরিটি গার্ড বা বহুকেগী সহযোগী এই ঘটনাত জড়িত। আর দেখা পাব যে 4 কোটি টাকা যেহেতু আত্মসাত করেছে, গতি সমগ্র বিষয়টুক লো দিসপুর আরক্ষী তদন্ত আরম্ভ করে এগারী অজয় কুমার বিশ্বকর্মা ইতিমধ্যে গ্রেপ্তার করে সোধপোছর ভাবে রাখিছে, জেরা করে আছে। আর কোন আসলে জড়িত হয়ে আছে আর কেনে ধরনের সেই নেক্সাস আসলে বড়ায় যে যিকোনো একটা এটিএমত যেটা টাকা জমা দিবলে আহে, সেই কি প্রক্রিয়ার আসলে ধনসমূহ আত্মসাত করে সেই সন্দর্ভে ইতিমধ্যে ডিসপুট থানার উচ্চপদস্থ বহুকেগী আরক্ষী বিষয়ে সোধা পোছা করেছে। আর সেই সোধা পোছাত আসলে স্বীকার করেছে যে এই ঘটনাটোত আরো বহুকেগী সেই প্রতিষ্ঠানটোর বহুজাতিক প্রতিষ্ঠানটোর কর্মচারী জড়িত হয়ে আছে। গতি বিরুদ্ধেও আরক্ষী তদন্ত ইতিমধ্যে আরম্ভ করেছে, হয়তো 2 এদিনতে সেই বাকি সকল কর্মচারী গ্রেপ্তার হব। কিন্তু এই মুহূর্তে একটা কথা কব পৰা যায় যে দেখা পাচ্ছে যেহেতু বীরকুশির পর গ্রেপ্তার করেছে, গতি একটা নেক্সাস বনাইছিল যে একটা টিম থাকে, সেই টিমটো একটা নির্দিষ্ট এরিয়াত যেহেতু যুক্ত এটিএম থাকে, সেই এটিএম সমূহত আসলে ধন ভরার দায়িত্ব লাভ করে। আর দেখা পাওয়া গেছে যে সেই ধনসমূহ আসলে কোনো এটিএমত যদি 10 লাখ, কোনো এটিএমত আসলে 20 লাখ, এনেধরনের আসলে কম কমকে ভরায় বাকিখিনি টাকা আত্মসাত করেছিল। গতি সেই অভিযোগ যেটা উত্থাপন হয়েছিল, তারপরে SBI কর্তৃপক্ষ গোচর রুজু করেছিল দিসপুর থানাত, তারপরে তদন্ত আরম্ভ করে এগারী ম্যানেজারক যেহেতু গ্রেপ্তার করেছে। গতি পরবর্তী সময় সকলখিনি স্পষ্ট হব যে এই গোটেই নেক্সাস আর কোন জড়িত, যে SBI আর উদ্বোধন কোনো কর্তৃপক্ষ আসলে জড়িত হয়ে আছে নাকি, যোনের মাজত সেই সমগ্র কামখিনি আসলে বুঝাবুঝি হয় বা মাজত একটা চুক্তি হয়, সেই ক্ষেত্রও আসলে দিসপুরক্ষে চাই আছে যে SBI কোনো শীর্ষ বিষয়া জড়িত আছে নাকি। যদি জড়িত আছে তাহলে হয়তো এই 4 কোটি নহয়, এই ধরনের আসলে লুণ্ঠনের পরিমাণ হয়তো আরো অধিক বাড়ি পড়ে। গতি আরক্ষীয় যেহেতু এটা তদন্ত প্রাথমিক পর্যায়ত আছে, গতি প্রাথমিক পর্যায়ত এগারী অজয় বিশ্বকর্মা যেহেতু গ্রেপ্তার করে সোধা পোছা করে আছে আর কোন আছে সেই সকলখিনি কথা স্পষ্ট হওয়ার পাছত সেই কথাখিনি স্পষ্ট হব যে আসলে 4 কোটি নে তাতকৈ অধিক টাকা আত্মসাত করেছিল এই গোটেই গ্রুপটোয়ে। হয় বীরিঞ্চি, অজয় বিশ্বকর্মা নামের লোকজন ম্যানেজার হিসাবে কর্মরত আসে, কিমান দিন ধরে কোম্পানিটির সঙ্গে জড়িত আসে আর একটা নিশ্চয় টিম আছে, ডাঙর টিম আছে যার জড়িয়ে এই সমগ্র ঘটনা করবলে সক্ষম হয়েছিল, গতি কেনেকৈ করেছিল অলপ অলপকে লৈ ইমান এটা বৃহৎ পরিমাণ ধন লুট করেছিল নাকি? নিশ্চয় প্রিয়ঙ্কা, আসলে এইগারী অজয় কুমার বিশ্বকর্মা বিগত প্রায় 4-5 বছর ধরে এই বহুজাতিক প্রতিষ্ঠানটি কর্মরত হয়ে আছিল। যেতিয়া তেওঁলোকে কোনো একটা এটিএমত আসলে টাকা ভরাবলে নিয়ে, সেই টাকা ভরাবলে নিয়ার সময় তেওঁলোকৰ লগত যিকেইজন 3-4 জন ব্যক্তি যায়, এজন টেকনিক্যাল বিষয়া যায় যিগৰাকীয়ে টাকাখিনি তাত ভৰায়, এজন সিকিউরিটি গার্ড যায় বাহিরত পৰদি থাকে যে কোনো লোকে যাতে তেওঁলোকক আক্রমণ করবে, এনে ধরনের একটা প্রসেসর জড়িয়ে সেই সময় টাকা এটিএমত ভরুয়ায়। গতি এই এনে ধরনের একটা টিম জড়িত হয়, আর যেহেতু সেই টাকাসমূহ SBI আনে, SBI যিকেইগৰাকী বিষয়ার জড়িত কেকেগৰাকী উপর যথেষ্ট সন্দেহ করেছে আরক্ষী, গতি এই ক্ষেত্রে জড়িত হব পাৰে বা এটিএমত ভরাব আনোতে হয়তো আত্মসাত নকৰি পোনে পোনে সেই টাকাসমূহে আসলে আত্মসাত করে সেই ধরনের একটাও সন্দেহ করেছে দিসপুর আরক্ষী। গতি যেতিয়া অজয় বিশ্বকর্মায় যেতিয়া সকলখিনি কথা যেটা মুখ খুলিব তেতিয়া স্পষ্ট হব, এই
कर्मचारी जड़ित एस वि आर कषया जड़ित सकोख कथा दुए दिन स्पष्ट हम चार कोटी टका उद्धार कर নিশ্চয়কৈ আসলে চাৰি কোটি টকা সেই ক্ষেত্ৰত যে চাৰি কোটি টকা তেওঁলোকৰ সেই যিহেতু প্ৰতিদিনে হিচাপ বিকাশ হয় চাৰি কোটি টকাৰ সেই যেতিয়া তেওঁলোকৰ হিচাপত আচলতে খেলি মেলি দিছে সেই চাৰি কোটি টকা এই মুহূৰ্তলৈকে আচলতে ক'ত আছে আৰক্ষীয়ে যিটো অনুসন্ধান আৰম্ভ কৰিছে চাৰি কোটি টকাটো এই মুহূৰ্তলৈকে আচলতে ৰিকভাৰ কৰিব পৰা নাই এতিয়া চাৰি কোটি টকা মাত্ৰ তেওঁলোকে হয়তো যিহেতু চাৰি পাঁচ বছৰ ধৰি বিশ্বকৰ্মাই এই কামটো কৰি আছিল অজয়ে গতিকে তেওঁলোকে সেই চাৰি পাঁচ বছৰ ধৰি মোষ্ট আচলতে টকা কিমান আছিল সেই কথাখিনি স্পষ্ট কিন্তু চাৰি কোটি টকা যিটো বেমেজালিৰ সৃষ্টি হৈছে সেইটোক লৈ আচলতে এফ আই আৰ দিছিল সেই এফ আই আৰ ভিত্তিতে যিহেতু অজয় গ্ৰেপ্তাৰ হৈছে গতিকে সেই চাৰি কোটি টকাৰ কিমান টকা তেওঁলোকৰ হাতত জমা আছে সেই কথাখিনি তেওঁলোকে যেতিয়া পুনৰ তেওঁলোকক আদালতত হাজিৰ কৰি যেতিয়া অজয়ক যেতিয়া আকৌ ৰিমাণ্ডত ল'ব পুলিছে তেতিয়াহে আচলতে সেই কথাখিনি স্পষ্ট কেই টকাখিনি ক'ত আছে বা কিমান টকা তেওঁলোকৰ হাতত এই মুহূৰ্তত কেছ টকা আছে হয় সমগ্ৰ ঘটনা পোহৰলৈ আহিব তদন্ত ধন্যবাদ জনাইছোঁ বেৰিঞ্চি কুমাৰ ডেকা আপোনাক খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট মনত ৰাখিব ভাল কৰি হ'ব লাগিব আৰু জল এভৰিডে মছলা টেষ্টি হ'ব ভোজন এভৰিডে স্পাইচেছ 100% টেষ্ট এভৰিডে স্পাইচেছ বেষ্ট সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি এভৰিডে স্পাইচেছ 100% টেষ্ট Text headlines আগবঢ়াইছে everyday masala wedding আমাৰ এটা সোসাইটি আছে তেওঁলোকে আমাক তাৰমানে সদায় এইটো কথাও কয় যে দৰা কইনা অকল চাই দিলেতো নহয় তেওঁলোকে পাতাৰ যিহেতু অলপ অসুবিধা হয় গতিকে এইটো পদক্ষেপ আমি যোৱাবাৰ যিহেতু আমি খুব বেছি সফলতা পালোঁ সেই সফলতা আঁৰতে এই মানুহখিনিয়ে আমাক আকৌ মানে ৰিকুৱেষ্ট কৰিবলৈ যে আমাৰ এনেকৈ এনেকৈ আমি আকৌ আমি সাজু হৈছোঁ আপোনালোকে আমাক কৰি দিব নেকি আমিও সেই হিচাপে আগবাঢ়ি আহিলোঁ এনেধৰণে এতিয়া দেখিছোঁ আমি বছৰে হয়তো কৰিব পাৰিম আগলৈকো এনেকৈ পদক্ষেপ আপোনালোকৰ ৰাইজৰ যদি আশীৰ্বাদ হয় নিশ্চয় হ'ব আৰু আমাৰ নতুন বজাৰ দুৰ্গা পূজা যিখিনি আমাৰ পৰিচালনা সমিতিৰ লোকসকল আছে আজি তেওঁলোকৰ আশীৰ্বাদতে আমি এইখিনি ল'বলৈ সক্ষম হৈছোঁ আমিতো অকলে হয়তো সেইখিনি কৰি উলিয়াব নোৱাৰিলোঁহেঁতেন দৰা কইনা বিশেষকৈ মৰিগাঁও নগাঁও ছাইডৰ আছে নেলিৰ পৰা আহিছে নেলি ডিমৰীয়া অঞ্চলৰ পৰা আহিছে বিভিন্ন প্ৰান্ত আমাৰ গুৱাহাটীৰো আছে অৱশ্যে গুৱাহাটীও নোহোৱা নহয় তথাপিও অতি পিছপৰা শ্ৰেণী বুলি তেওঁলোকৰ সিফালৰ পৰা মানে বেছিকৈ অঁ একে এদিনতে কিন্তু আমি তেওঁলোকৰ কাৰণে যিখিনি আমাৰ অসমীয়া নিয়মমতে জোৰোণৰ এটা ব্যৱস্থা থাকে সেই সূত্ৰে আমি তেওঁলোকক কাপোৰ কানি অলংকাৰ ইত্যাদি সকলো আমি আগদিনা আজি দুদিনৰ আগতে তেওঁলোকক দি দিয়া গৈছে তেওঁলোকে সেইখিনি ঘৰত সম্পন্ন কৰি আমি ইয়াত হোম পুৰি পেলাই বিয়াখন ইয়াত কৰা গৈছে 16 যোৰা এটা আমাৰ মন দাম পেলেষ্টাইনত পুনৰ নৰসংহাৰ ইজৰাইলৰ আক্ৰমণত নিহত 40 জন পুনৰ যুদ্ধ বিভীষিকাই কঁপাই তুলিছে ইজৰাইল আৰু পেলেষ্টাইন যোৱা 7 অক্টোবৰৰ পৰা চলিছে ইজৰাইল আৰু হামাছৰ মহাৰণ
হামাসক সমূল অংশে ধ্বংস করার লক্ষ্যে ইসরায়েলে প্যালেস্টাইনত অব্যাহত রাখিছে অবিরত আক্রমণ। খন্তেকীয়া কেইটামান যুদ্ধবিরতি বাতি গাজাত এক মুহূর্তৰ বাবে বন্ধ হোৱা নাই। গুলি বারুদ আর বোমার বর্জন, যুদ্ধৰ তীব্রতা কিছু হাম কাটিছিল যদিও দেওবাৰে পুনৰ ভয়ঙ্কৰ হৈ উঠিছে পৰিৱেশ। ইসরায়েলের রাজধানী তেল আভিভ দেওবাৰে হামাসে করে ভয়ঙ্কর রকেট আক্রমণ। বহু রকেটরে ইসরায়েলক আক্রমণ করে হামাসে পরিস্থিতি পুনৰ উত্তপ্ত করে তোলে। হামাসের এই আক্রমণের পিছতে বিগত আট মাহ ধরে চলি থাকা ইসরায়েল হামাসের যুদ্ধই নতুন রূপ ধারণ করেছে। ইসরায়েলের উপর প্রায় আট মাহর ভিতর এয়া আছিল হামাসের দ্বিতীয়টো ভয়ঙ্কর আক্রমণ। মধ্য ইসরায়েলের অত্যাধুনিক প্রতিরক্ষা ব্যবস্থা আইরন ডোমের সহায়ত হামাসের বহু রকেট আকাশমার্গতে ধ্বংস করে, কিন্তু তারপিছতো হামাসে ধারাবাহিকভাবে অব্যাহত রাখে রকেট আক্রমণ। গাজা স্ট্রিপত ইসরায়েলি সেনায় প্রবেশ করে হামাসের রাজহার এক প্রকার ভাঙি দিয়া বলে ভাবিছিল বিশ্ব। কিন্তু তার মাজতে এবার হামাসে আকো শক্তিশালী রূপত মূর দাঙি উঠাটোয়ে প্রমাণ করিলে দেওবারের আক্রমণে। উল্লেখযোগ্য যে দক্ষিণ গাজার রাফা শহরের এটা অঞ্চলত শনিবারে ইসরায়েলি সেনায় বিমানে আক্রমণ করে হত্যা করেছিল প্রায় চল্লিশরও অধিক লোক। ইসরায়েলি সেনার এই নরসংহারের পিছতে হামাসে ইসরায়েলের রাজধানী শহরখনত রকেটে ভয়ঙ্কর আক্রমণ করে। রাফা শহরত ইসরায়েলে একাংশ শরণার্থী শিবিরত অপ্ররোচিতভাবে আক্রমণ করেছিল, যত শিশু মহিলাকে ধরে বহু সাধারণ নাগরিকে আশ্রয় গ্রহণ করে আছে। এই আক্রমণত চল্লিশরও অধিক প্যালেস্তাইনী লোকের মৃত্যু। উল্লেখযোগ্য যে ইজিপ্তর সীমাত লাগি থাকা রাফা শহরের আক্রমণ নকরিবলে ইসরায়েলক সকিয়াই দিছিল আন্তঃরাষ্ট্রীয় ন্যায় আদালতে। এই নির্দেশের দুদিন পিছতে রাফাত ইসরায়েলে চলায় আক্রমণ। রাফা শহরতে তম্বুর তলত শরণার্থী হিসাবে বাস করে আছে গাজার পর উচ্ছেদ লাখ লাখ প্যালেস্তাইনী নাগরিক। কিন্তু ইসরায়েলের দাবি রাফাত থাকা হামাসের একটা ঘাটিত হে আক্রমণ চলাইছে। এই আক্রমণত হামাসের দুই শীর্ষ নেতা ইয়াসিন রাবিয়া আর খালেদ নাগর নিহত হওয়া বলে দাবি করেছে ইসরায়েলে। ইসরায়েল আর হামাসের মাজত আরম্ভ হওয়া এই আক্রমণ প্রত্যাক্রমণের পিছতে আন এখন ভয়ঙ্কর যুদ্ধের আশঙ্কায় দেখা দিছে, কিয়নো লাহে লাহে হামাসের বিরুদ্ধে ইসরায়েলের আক্রমণের চুক কমি আসছিল যদিও দেওবারের হামাসের আক্রমণে ইসরায়েলক পুনের বিধ্বংসী করে তোলার আশঙ্কা দূর করব নয়। লগতে এই কথাটো স্পষ্ট হয়ে পড়েছে যে হামাস এতিয়াও ইসরায়েলের বাবে এক বৃহৎ প্রত্যাহ্বান হয়ে আছে। যোগ্য যে বিগত আট মাহত ইসরায়েলের আক্রমণত গাজাত ৩৬ হাজারেরও অধিক লোকের মৃত্যু হয়েছে। নিউজ ডেস্ক রিপোর্ট, নিউজ ১৮, অসম নর্থ ইস্ট। এক দেশ এক নির্বাচন। তৃতীয়বার মোদি সরকার আহিলে এই নীতির লগতে প্রযোজ্য হব অভিন্ন দেওয়ানী বিধি। গুৱাহাটীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে। সোণ কিনিবলৈ অহা এহলাবাদৰ এজন লোকক কৰিছে অপহৰণ। আশিষ পাণ্ডে নামৰ এজন লোকক অপহৰণ কৰিছে। এজন বন্ধুৰ সৈতে এহলাবাদৰ পৰা সোণ কিনিবলৈ আহিছিল আশিষ পাণ্ডে। গুৱাহাটী পোৱা মাত্ৰকে সোণ বেপাৰীক ৫০,০০০ টকা দিছিলোঁ দুই বন্ধুৱে, আৰু ৫০,০০০ টকা লৈ সোণ দিয়াৰ পৰিৱৰ্তে আশিষক অপহৰণ কৰিলে নকল সোণ ব্যৱসায়ী। এখন স্কৰ্পিঅ' বাহনেৰে আহিছিল অপহৰণকাৰী। স্কৰ্পিঅ'তে আশিষক তুলি উঠাও হ'ল অপহৰণকাৰী দলটো। অপহৰণৰ পাছত ১,০০,০০০ টকা মুক্তিপণ দাবী কৰিছে অপহৰণকাৰীয়ে। আশিষৰ সৈতে একেলগে অহা ভাস্কৰ নামৰ বন্ধুজনক ফোন কৰি মুক্তিপণৰ দাবী কৰিছে অপহৰণকাৰীয়ে। এহলাবাদৰ পৰা অহা অপহৃতৰ বন্ধু ভাস্কৰৰ অভিযোগৰ আধাৰতে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। অপহৰণকাৰী কবলৰ পৰা আশিষক উদ্ধাৰ কৰিবলৈ এতিয়া আৰক্ষীয়ে তদন্ত অভিযান অব্যাহত ৰাখিছে। হ্যাঁ, তো ভাই স্কর্পিও বেঠা কে গে কাহ লে গে ইলাহাবাদ ইউপি ফোন সে হুয়া থা লড়কা হ্যাঁ জিসো পকড় কে লে গে উসে হুয়া সম্পর্ক ক্যা কন্টেক্ট হুয়া থা কন্টেক্ট সোনে কাজ শিখর মে হুয়া থা সোনে কাজ সোনে কে কিতনা সোনা দেগা বোলা থা বোলো এক কিলো না কিতনা পয়সা মাঙা থা ये पैसे ৫,০০,০০০ रुपए मांगे ৫,০০,০০০ रुपए एक किलो ৯০০ ग्राम का। फिर आप लोग गुवाहाटी आए गुवाहाटी आए
फिर क्या हुआ? फिर यहाँ से आए हम कामाख्या मंदिर दर्शन करने के, वहाँ से वो लौटे तो हमें फोन किए, कह रहे ये कौन सा वो बताए ये अपना ये कोटाबरी वहाँ बुलाए, वहाँ बुला के हमें ब्लैकमेल करने लगे। क्या बोला वहाँ पर? वहाँ पर आप हम कहने लगे लाओ पैसे उसे आप, तो हमने कहा पहले सामान दो हमें, तो जो भी सामान दिया थोड़ा थोड़ा वो भी कोई ओरिजिनल नहीं लोकल ही है वो, तो दिया अभी सामान लाके, अभी सामान लाके दिया थोड़ा सा वही हम लेके बैग में रख लिए, ऊपर से हमें पकड़ लिए, फिर आके हम थोड़ा इधर साइड में जाने लगे। तो कितना पैसा दिया सुबह उनको? सुबह दिए थे 50,000 रुपये बोला था दिए थे मेरे साथ का जो है वहाँ से भेजा था ट्रांसफर, बाकी अब उसको जब पकड़ के ले गए अब इसमें 1,00,000 रुपये मांग रहे छोड़ने, उसको छोड़ने के लिए 1,00,000 मांग रहे हैं। हाँ। आपको फोन कर रहे हैं? हाँ। कितना आदमी था वो लोग? वो थे कम से कम 3-4-5 आदमी थे स्कॉर्पियो। क्या गाड़ी लेके आया था? स्कॉर्पियो। পুনৰ ফুটিল জাইকাৰ পানীৰ পাইপ, এবাৰ উত্তৰ গুৱাহাটীত জাইকাৰ জল বিস্ফোৰণ। অভয়পুৰৰ কেবা পানীৰ পাইপ ফুটি জলমগ্ন হৈছে ৰাজপথ, জলপংক্ত পথৰ বাবে ব্যাহত হৈ পৰিছে যাতায়াত। ৰাইজৰ অভিযোগৰ পাছতে কৰ্তৃপক্ষই বন্ধ কৰি দিয়ে পানীৰ সংযোগ। জাইকাৰ পানীৰ পাইপ ফুটা ঘটনা যেন এতিয়া তেনে সুলভ হৈ পৰিছে, প্ৰতি খোজতে বিপদৰ আশংকা কৰিছে ৰাইজে। ৰাজপথত যেন এতিয়া প্ৰতি মুহূৰ্ততে পৰি আছে মৰণ ফাট। মানে পানী খাব পৰা নাই, কিন্তু পাইপ ফুটিলে মানে কেনেকৈ ৰাস্তা অলপ বহি বহি যায়, লগৰ ৰাস্তাটো বহি বহি গৈছে, অসুবিধা হৈ যায় না, গাড়ী মটৰৰ পৰা ল'ৰা ছোৱালী স্কুল অহা যোৱা কৰা দিগদাৰ হৈ গৈছে, সব জাম হৈ গৈছিলে, বহুত জাম হৈ গৈছে। আৰু জাইকাৰ প্ৰকল্প জাইকাৰ আছে। মহানগৰীত যুৱতীক যৌন নিৰ্যাতনৰ ঘটনা, যৌন নিৰ্যাতনৰ অভিযোগ এটা প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে। কালাপাহাৰৰ আৰ্থমো ভাৰত সংঘটিত হৈছে এই ঘটনাটো। ৰিমলৰ বাবে কাৰ্যালয়ত নাছিল কোনো কৰ্মচাৰী আৰু তাৰে সুবিধা লৈছে স্বত্বাধিকাৰী সঞ্জয় কুমাৰ কেডিয়াই। ফদাখিল আমবাৰী থানাত গোচৰ ৰুজু কৰিছে যুৱতীগৰাকীয়ে, আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত সঞ্জয় কুমাৰ কেডিয়াক। 3 মাহ পূৰ্বে কাৰ্যালয়টো যোগদান কৰিছিল যুৱতীগৰাকীয়ে। মোৰ অফিচ কালিগৈ হয়, মই কালি অফিচ যোৱা নাছিলোঁ। ছাৰৰ এনে বিহেভিয়াৰবোৰ মানে আগতে যেনেকৈ ফ্ৰেংকলি আৰু আমাৰ লগত অলপ কথা চথা পাতে, কেতিয়াবা পিঠিত থাপৰাই দিয়ে, এনেকৈ গালত টাচ কৰে, তো আমি তেনেকৈ নৰ্মেলে ভাবিছিলোঁ যিহেতু আমাৰ ফ্ৰেংকলি ছাৰ হয়। বাট কালি কি হ'ল, কালি তাই আহিছিলে আৰু আমাৰ অফিচৰ এজন ল'ৰা আহিছিলে, তো ল'ৰাজন য'ত গৌডাউনত বহে সেইটো গৌডাউনৰ পৰা কি কৈছে য'ৰ পৰা দেখা যায় ভিতৰত, তাৰ পৰা ল'ৰাজনক আঁতৰাই দৰ্জাৰ পিনে ৰাখি দিলে, মানে তাক তাত যাব দিছে। বাট ল'ৰাজনে চাইছে যে ইয়াক টানি কিনে সেই তাত লৈ গৈছে, তো ছাৰে কৈছে যে চলো উধাৰ মতলব সামান বগেৰে দেখ নাই, তো তাতে লৈ গৈ তাইক মানে একদম তেনেকৈ তাইক কৈ আছে যে কনভিন্স কৰি আছে, কাকো মানা কৰিছে ক'ব কাৰণে, তো তাই ওলাই কিনে আমাৰ আৰু যোনজন ছাৰৰ সঞ্জয় ছাৰৰ যোন পাৰ্টনাৰ হয় সিহঁতে পাৰ্টনাৰশ্বিপত কৰি আছে একচুৱেলি এলায়েন্সত মোৰ, তো তাই ক'লে সুমিত ছাৰক কৈছে, তো সুমিত ছাৰে মানে ডাইৰেক্ট কৈছে যে আপোনাৰ লগত হৈছে আপুনি চাব, মই এইবোৰ নাচাওঁ, মোৰ পাৰ্টনাৰ হয়, ইমেজৰ কথা আছে, তো তাই তাই ভয় খাই আৰু একো কোৱা নাই, তাই মোক ৰাতি এবাৰ মেছেজ কৰিছে এনেকুৱা মিছবিহেভ কৰিছে বুলি, তো মই ভাবিলোঁ এবাৰ মৰ্ণিং গৈ কথা পাতোঁ, তো মৰ্ণিঙত যেতিয়া তাই মোক কথাখিনি খুলি ক'লে মই চবৰে আগত কনফ্ৰণ্ট কৰিলোঁ, তো সিহঁতে ভয় খাইছে, দেন ছাৰক মই ফোন কৰিলোঁ, ছাৰে কৈছে যে মানে ছাৰে নিজৰ ভুলখিনি মিষ্টেকখিনি মানিছে, খালি কৈছে যে বাহিৰা মানুহ নক'বা, আমি বহি কিনে কথাখিনি শ্বৰ্ট আউট কৰিম, তো তেতিয়ালৈকে মই মোৰ দাদাক কৈ দিলোঁ, তাৰপিছত দাদাই ডাইৰেক্ট কৈছে পুলিচতে যাওঁ, তেনেকৈ আহিলোঁ, তাৰপিছত তেওঁ যেতিয়া ফোন কৰি আছিলোঁ, তাৰপিছত পুলিচে যেতিয়া ফোন কৰিছিল তেওঁ মোবাইল ছুইচ অফ আছিলে, তাৰপিছত তেওঁৰে অফিচৰে তেওঁৰ ফ্ৰেণ্ড হয়, তেওঁ আহি কিনে এতিয়া কৈ আছে যে তেওঁ আহিব, তো তেওঁ এতিয়া আহিছে ভিতৰতে বহি আছে। কামাখ্যাত অম্বুবাচীৰ মহাপ্ৰস্তুতি আৰম্ভ, 22 জুনৰ পৰা কামাখ্যাত হ'ব মহা অম্বুবাচী। অম্বুবাচীৰ বাবে 3 দিন বন্ধ থাকিব কামাখ্যাৰ মূল দুৱাৰ। 26 জুনত নিবৃত্তি হ'ব অম্বুবাচীৰ, 22 জুনৰ পুৱা প্ৰবৃত্তি আৰম্ভ হ'ব। অম্বুবাচী প্ৰবৃত্তি পুৱা 8:43:39 হ'ব। কামাখ্যাত অম্বুবাচীৰ মহাপ্ৰস্তুতি আৰম্ভ হৈছে, 22 জুনৰ পৰা কামাখ্যাত হ'ব মহা অম্বুবাচী। অম্বুবাচীৰ বাবে 3 দিন বন্ধ থাকিব কামাখ্যাৰ মূল দুৱাৰ। 26 জুনত নিবৃত্তি হ'ব অম্বুবাচীৰ, 22 জুনৰ পৰা পুৱা পবিত্ৰি হ'ব, আৰু অম্বুবাচী পবিত্ৰি পুৱা 8:43:39 হ'ব। ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ একত্ৰীকৰণৰ প্ৰস্তাৱ লুৰিণজ্যোতি গগৈয়ে নস্যাত কৰাৰ পিছতে অখিল গগৈয়ে কৰিছে প্ৰতিক্ৰিয়া। অখিল গগৈয়ে কয়, জন্মৰে পৰা ৰাইজৰ দলৰ স্থায়ী প্ৰস্তাৱ যে অসমত আঞ্চলিক দলসমূহ লগ হৈ এটা আঞ্চলিক হ'ব লাগে, বৰ্তমান পুঁজিৰ বিকাশ হোৱা নাই বাবে জাতীয়তাবাদৰ বিকাশ যথেষ্ট কম হৈছে, কোনোবাই ব্যক্তিগত স্বাৰ্থ আৰু ব্যক্তিগত
মইমতালি ব্যক্তিগত সপোনক পূৰণ কৰিব নোৱাৰি বুলি একলগ হ'ব পাৰে, কিন্তু যদিহে অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেন্তে আঞ্চলিক দলসমূহ একলগ হ'ব লাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈয়ে। অসমত আঞ্চলিক দলবিলাক লগ হৈ এটা আঞ্চলিক দল হ'ব লাগে, এইটো আমাৰ ৰাইজৰ দলৰ একদম স্থায়ী প্ৰস্তাৱ। আমি জন্মৰ দিনটোৰ পৰা কৈ আহিছোঁ, মাজতো কৈছোঁ, এতিয়াও কৈ আছোঁ আৰু ভৱিষ্যতেও কৈ থাকিম যে অসমত বহুতকেইটা আঞ্চলিক দল কৰিবৰ কাৰণে পৰিৱেশ নাই। আঞ্চলিক দল কেতিয়া গঢ়ি উঠে? আঞ্চলিক দল গঢ়ি উঠে যেতিয়া জাতিটোৰ যিটো জাতীয় বুৰ্জোৱাবিলাক গঢ়ি উঠে আৰু জাতিটোৰ নিজাববীয়াকৈ যেতিয়া আপোনাৰ পুঁজিৰ বিকাশ ঘটে, জাতিয়ে নিজে পুঁজি তৈয়াৰ কৰি ল'ব পাৰে, তেতিয়াহ'লে কি হয়, এটা সুস্থ জাতীয়তাবাদ এটা গঢ়ি উঠে। গতিকে যিহেতু আমাৰ পুঁজিৰ বিকাশ হোৱা নাই, গতিকে ইয়াতে আমাৰ নিজৰ জাতীয়তাবাদৰো বিকাশটো যথেষ্ট পৰিমাণে কম। সেইকাৰণে যিটো ঠাইত অতি কম সংখ্যক এনেকুৱা মধ্য শ্ৰেণীৰ লোক আছে, সেইটো ঠাইত এনেকুৱা এটা 10, 15, 5, 6 এনেকুৱা বহুতকেইটা আঞ্চলিক দল কেতিয়াও নীতিকে। যদি সঁচাকৈ আঞ্চলিকতাবাদক শক্তিশালী কৰিব লাগে তেতিয়াহ'লে সমভাৱাপন্ন সকলোবিলাক আঞ্চলিক দল ঐক্যবদ্ধ হ'ব লাগে। আজি কোনোবাই নিজৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে, ব্যক্তিগত মইমতালিৰ কাৰণে, ব্যক্তিগত সপোনক পূৰণ কৰিব নোৱাৰিম বুলি ভাবি লৈ আচলতে আঞ্চলিকতাবাদী শক্তিবিলাক একলগ নহ'ব পাৰে, সেইটো খতখাতাং। কিন্তু মই ভাবোঁ যে যদিহে অসমৰ স্বাৰ্থ পূৰণ কৰিব লাগে তেতিয়াহ'লে আঞ্চলিক শক্তিবিলাক একলগ হ'ব লাগে। ভুল আমাৰে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ অপকট স্বীকাৰোক্তিয়ে। 1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰাক লৈ স্বীকাৰোক্তি কৰিলে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী তথা শাসকীয় পাকিস্তান মুছলিম লীগ নৱাজৰ মুৰব্বী নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ পাকিস্তানৰ প্ৰধানমন্ত্ৰী হৈ থকা সময়ছোৱাত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মাজত স্বাক্ষৰিত হোৱা চুক্তি 1999 চনত ভংগ কৰিছিল চুবুৰীয়া পাকিস্তানে, যাৰ ফলত ভাৰত পাকিস্তানৰ মাজত হৈছিল কাৰ্গিল যুদ্ধ। সুদীৰ্ঘ 25 বছৰৰ পূৰ্বে হোৱা কাৰ্গিল যুদ্ধৰ বাবে প্ৰকান্তৰে জেনেৰেল পাৰভেজ মুশ্বাৰফক দোষাৰোপ কৰিলে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফে ক'লে 1998 চনৰ 28 মে'ত পাকিস্তানে 5টাকৈ পাৰমাণৱিক পৰীক্ষা সম্পন্ন কৰিছিল আৰু তাৰ পিছতে ভাৰতৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াই পাকিস্তানলৈ আহি চুক্তি স্বাক্ষৰিত কৰিছিল, কিন্তু আমিয়ে সেই চুক্তি ভংগ কৰিলোঁ, সেয়েহে আমাৰে ভুল। পাকিস্তান মুছলিম লীগ নৱাজৰ সাধাৰণ পৰিষদে 6 বছৰৰ অন্তত তেওঁলোকে পুনৰ দলৰ মুৰব্বী নিৰ্বাচিত কৰাৰ পিছত এই মন্তব্য কৰে নৱাজ শ্বৰীফে। নৱাজ শ্বৰীফ অটল বিহাৰী বাজপেয়ীৰ মাজত 1999 চনত 21 ফেব্ৰুৱাৰীত স্বাক্ষৰিত হৈছিল লাহোৰ ঘোষণা পত্ৰ আৰু এক ঐতিহাসিক সন্মিলনৰ জৰিয়তে শান্তি আৰু দুই দেশৰ মাজত সুস্থিৰতাৰ লক্ষ্যৰে স্বাক্ষৰিত হোৱা ঘোষণা পত্ৰ কেইমাহমানৰ পাছতে পাকিস্তানে ভংগ কৰিছিল, যাৰ ফলত সৃষ্টি হৈছিল কাৰ্গিল যুদ্ধৰ। পাকিস্তানে জম্মু কাশ্মীৰৰ কাৰ্গিল জিলাত থকা আক্ৰমণৰ পাছত দুই দেশৰ মাজত হয় তৃতীয়খন যুদ্ধ আৰু যুদ্ধৰ 25 বছৰৰ পিছত কাৰ্গিল যুদ্ধৰ বাবে দুখ নিজৰ বুলি স্বীকাৰ কৰে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফে। 28 মে'ত পাকিস্তানে পাৰমাণৱিক পৰীক্ষণ সম্পন্ন কৰা 26 বছৰ সম্পূৰ্ণ হোৱা দিনটোতে কাৰ্গিল যুদ্ধৰ বাবে পাকিস্তানে জগৰীয়া বুলি ক'লেও পিছে পাকিস্তান তেহৰিক ইনচাফৰ মুৰব্বী তথা দেশখনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক কটাক্ষ কৰিবলৈ নাপাহৰিলে শ্বৰীফে। ক'লে পাকিস্তানক পাৰমাণৱিক পৰীক্ষণ নকৰিবলৈ তদানীন্তন মাৰ্কিন ৰাষ্ট্ৰপতি বিল ক্লিণ্টনেও মোক $500 কোটি উপঢৌকন দিব বিচাৰিছিল, মোৰ স্থানত ইমৰান খানৰ দৰে ব্যক্তি থকা হ'লে ক্লিণ্টনৰ উপঢৌকন স্বীকাৰ কৰিলে হয়। খবৰ আৰু আছে, ঘূৰি আহিম বাতৰিৰ মাজলৈ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel. Correct. Text headlines আগবঢ়াইছে Everyday Masala. সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জন। এভৰিডে মছলা টেষ্টি হ'ব ভুজন। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। Text headlines
আগবঢ়াইছে এভৰিডে মছালা। প্রধানমন্ত্রী নরেন্দ্র মোদীর পিছত ইতিমধ্যে কেন্দ্রীয় মন্ত্রী অমিত শাহেও করেছে এই ঘোষণা। ব্যয়বহুলতা রোধ করার বাবে কেন্দ্র সরকারে আনিব বিচরা এই নীতিক পূর্ণ সমর্থন আগবাইছে রাজ্যিক বিজেপিয়ে। এই নীতি আহিলে নির্বাচনের ক্ষেত্রে সহায় হব বলে মন্তব্য রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার। আমি এটা ওয়েলকাম জানাম, এক দেশ ওয়ান নেশন ওয়ান ইলেকশন, এক দেশ এক নির্বাচন, এই ভাল কথা, দেশখন বাঁচি যায়। আমি দেশের কারণে রাজনীতি করছো, দেশের যদি কিনা ভবিষ্যৎ মঙ্গল হয়, দেশের যদি আমার অর্থনীতি টনকিয়াল হয়, তো তাত আমার কি লস আছে? পার্টি হিসাবে আমি সদায় ওয়েলকাম করে যাব এই সিদ্ধান্ত। ইফালে বিজেপিয়ে আনিব বিচরা এক দেশ এক নির্বাচনের নীতিক বিজেপির কু অভিসন্ধি আখ্যা বিধায়ক আব্দুল রশিদ মন্ডলর। তেওঁৰ মতে এই প্ৰক্ৰিয়াৰ জৰিয়তে দেশত নিৰ্বাচন প্ৰক্ৰিয়া নোহোৱা কৰিব বিচাৰিছে। তেওঁলোকে যেটো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথাবিলাক কৈ থাকে, ইয়াত এটা ভয়ংকৰ ষড়যন্ত্ৰ আৰু ভয়ংকৰ কু অভিসন্ধি থকাৰ এটা সন্দেহৰ অৱকাশ আছে। যদি সংবিধানৰ যিটো মূল স্পিৰিট, হিন্দু ৰাষ্ট্ৰ গঠন কৰাৰ যি কথাবিলাক কৈ আছে, এনেকুৱা কৰিবলৈ হ'লে তেওঁলোকে ৰাজ্যসমূহ দখল কৰিব লাগিব। তেওঁলোকৰ যি কু অভিসন্ধি ষড়যন্ত্ৰৰ ইলেকশ্যন মেনিপুলেশ্যন কৰাৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ তেওঁলোকে বাস্তৱায়িত কৰাৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যন কৰাৰ যি কু অভিসন্ধি কৰিছে, এইটো মই ব্যক্তিগতভাৱে সমৰ্থন নকৰোঁ। কেমেৰাত সঞ্জয় বৰাৰ সৈতে গুৱাহাটীৰ পৰা হীৰকজ্যোতি বালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। তৃতীয়বার মোদী সরকার আহিলে এই নীতির প্রযোজ্য হব অভিন্ন দেওয়ানী বিধি। প্রধানমন্ত্রী নরেন্দ্র মোদীর পিছত ইতিমধ্যে কেন্দ্রীয় মন্ত্রী অমিত শাহেও করেছে এই ঘোষণা। ব্যয়বহুলতা রোধ করার বাবে কেন্দ্র সরকারে আনিব বিচরা এই নীতিক পূর্ণ সমর্থন আগবাইছে রাজ্যিক বিজেপিয়ে। এই নীতি আহিলে নির্বাচনের ক্ষেত্রে সহায় হব বলে মন্তব্য রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার। আমি এটা ওয়েলকাম জানাম, এক দেশ ওয়ান নেশন ওয়ান ইলেকশন, এক দেশ এক নির্বাচন, এই ভাল কথা, দেশখন বাঁচি যায়। আমি দেশের কারণে রাজনীতি করছো, দেশের যদি কিনা ভবিষ্যৎ মঙ্গল হয়, দেশের যদি আমার অর্থনীতি টনকিয়াল হয়, তো তাত আমার কি লস আছে? পার্টি হিসাবে আমি সদায় ওয়েলকাম করে যাব এই সিদ্ধান্ত। ইফালে বিজেপিয়ে আনিব বিচরা এক দেশ এক নির্বাচনের নীতিক বিজেপির কু অভিসন্ধি আখ্যা বিধায়ক আব্দুল রশিদ মন্ডলর। তেওঁৰ মতে এই প্ৰক্ৰিয়াৰ জৰিয়তে দেশত নির্বাচন প্ৰক্ৰিয়া নোহোৱা কৰিব বিচাৰিছে। তেওঁলোকে যেটো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথাবিলাক কৈ থাকে, ইয়াত এটা ভয়ংকৰ ষড়যন্ত্ৰ আৰু ভয়ংকৰ কু অভিসন্ধি থকাৰ এটা সন্দেহৰ অৱকাশ আছে। যদি সংবিধানৰ যিটো মূল স্পিৰিট, হিন্দু ৰাষ্ট্ৰ গঠন কৰাৰ যি কথাবিলাক কৈ আছে, এনেকুৱা কৰিবলৈ হ'লে তেওঁলোকে ৰাজ্যসমূহ দখল কৰিব লাগিব। তেওঁলোকৰ যি কু অভিসন্ধি ষড়যন্ত্ৰৰ ইলেকশ্যন মেনিপুলেশ্যন কৰাৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াৰ তেওঁলোকে বাস্তৱায়িত কৰাৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যন কৰাৰ যি কু অভিসন্ধি কৰিছে, এইটো মই ব্যক্তিগতভাৱে সমৰ্থন নকৰোঁ। কেমেৰাত সঞ্জয় বৰাৰ সৈতে গুৱাহাটীৰ পৰা হীৰকজ্যোতি বালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ডেৰ বছৰৰো অধিক সময় পাকিস্তানৰ কাৰাগাৰত কটাই আজি স্বদেশলৈ উভতিব নগাঁৱৰ ৱাহিদা বেগম। ডেৰ বছৰ পূৰ্বে পুত্ৰৰ সৈতে ৰহস্যজনকভাৱে নগাঁৱৰ পৰা অন্তৰ্ধাৰণ হৈছিল ৱাহিদা বেগম। কাৰাগাৰৰ পৰা মুক্ত হোৱাৰ পিছত আজি ৱাহিদাক ভাৰতক প্ৰত্যৰ্পণ কৰিব পাকিস্তানে। 2022 চনৰ 25 নৱেম্বৰৰ পৰা পাকিস্তানৰ কাৰাগাৰত বন্দী হৈ থকা ৱাহিদাক আজি ৱাঘা সীমান্তৰে ভাৰতক প্ৰত্যৰ্পণ কৰিব চহৰীয়া চুবুৰীয়া দেশখনে। উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত তথা
কেন্দ্রীয় বৈদেশিক পরিক্রমা মন্ত্রণালয় আর গৃহ বিভাগের তৎপরতা স্বদেশলৈ উভতি আহিব ওয়াহিদা বেগম। 2022 চনৰ 10 নৱেম্বৰৰ পৰা পুত্ৰৰ সৈতে নিখোজ হৈ আছিল ৱাহিদা। মাতৃ আৰিফা খাতুনে নগাঁও আৰক্ষী চকীত দাখিল কৰিছিল নিৰুদ্দেশ সংক্ৰান্তীয় এজাহাৰ। যোৱা বছৰ জানুৱাৰী মাহত পাকিস্তানৰ এজন অধিবক্তাৰ পৰা হোৱাটছএপৰ জৰিয়তে দেশখনৰ আইনী জাননীৰ প্ৰতিলিপি লাভ কৰিছিল ৱাহিদাৰ মাতৃয়ে, আৰু সেই জাননীৰ প্ৰতিলিপি পাকিস্তানস্থিত ভাৰতীয় দূতাবাসলৈও প্ৰেৰণ কৰা হৈছে বুলি উল্লেখ কৰা হৈছিল। খবৰ অনুসৰি ৱাহিদা বেগমৰ স্বামী মহম্মদ মহসিন খানৰ মৃত্যুৰ পিছত উত্তাধিকাৰী সূত্ৰে স্বামীৰ পৰা ৱাহিদাই লাভ কৰিছিল 1,60,00,000 টকাৰ সম্পত্তি, আৰু সেই সম্পত্তি ৱাহিদাই বিক্ৰী কৰি দিছিল আৰু তাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছিল ৱাহিদা। 2022 চনৰ 25 নৱেম্বৰত পাকিস্তানত গ্ৰেপ্তাৰ হোৱা বুলি খবৰ পাইছিল মাতৃ আৰিফা খাতুনে। ইনফৰ্মেশ্যন নকৰোঁ এৰি দিয়ে আৰু তাৰ কাৰণে পুৰা পানী আহি একবাৰ দলং দলং ভাঙি লৈ যায়। 8টামান আগতে এৰিছিলে, 7টামান এৰিছে সামনাকৰ। ৰাজ্যত ৰিমলৰ সংহাৰ অব্যাহত আছে। আজিও ভিন্ন স্থানত ধুমুহা বতৰৰ সংহাৰ, ধাৰাসাৰ বৰষুণৰ ফলত বহুকেইখন জিলাত সৃষ্টি হৈছে বানৰ। তাৰ মাজতে ৰিমলৰ সংহাৰত ৰাজ্যত মৃত্যু হৈছে আৰু 4 জনলৈ সংখ্যা বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা। মঙলবাৰলৈ 3 দিনৰ মৃত্যুৰ পিছত আজি বিলাচীপাৰাত মৃত্যু হৈছে এটি 6 বছৰীয়া শিশুৰ। ইপিনে ৰিমল সংহাৰৰ বাবে উত্তৰ পূবত মৃত্যু হোৱা লোকৰ সংখ্যা 32 জনলৈ বৃদ্ধি পাইছে। অসমত 4 জনৰ মৃত্যুৰ লগতে মিজোৰামত ভূমিস্খলনত মৃতকৰ সংখ্যা 27 জনলৈ বৃদ্ধি পাইছে আৰু মেঘালয়ত মৃত্যু হৈছে 1জনৰ। যোৰহাটত ভোগদৈ নদীত গা ধুবলৈ গৈ প্ৰাণ গ'ল এজন লোকৰ। বুধবাৰে কছাৰী পৰিয়ালৰ জনতা ঘাটত ভোগদৈ নদীত গা ধুবলৈ গৈছিল জ্যোতিপ্ৰসাদ দাস নামৰ লোকজন। জ্যোতিপ্ৰসাদ দাসক ভোগদৈ বাহনী পানীয়ে উটুৱাই নিয়াৰ সন্দেহ কৰা হৈছে। পাছত বহু পলমকৈ উদ্ধাৰকাৰী দলে লোকজনৰ সন্ধানত অভিযান চলায় আৰু মৃতদেহটো উদ্ধাৰ কৰে। ঘটনাস্থলীৰ পৰা বহু নিলগত এলেংমৰা অঞ্চলত জ্যোতিপ্ৰসাদ দাসৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সবদিনাই সোনকালে 5টাতে উঠে, উঠি মেলি এতিয়া জীয়েকে মাক নাই, মাক আছিলে গুৱাহাটী ঘৰলৈ গ'ল ফুৰিবলৈ, আৰু জীয়েক দুজনী আছিলে আৰু বাপেক আছিলে। বাপেকে সদায় 5টাতে উঠি ঘৰৰ কাম চাম কৰি মেলি তেওঁ গা ধুই পানী আহ্বান পানী থাকোঁতেও তেওঁবিলাক সদায় নদীতে গা ধুৱে, ধুই মেলি তেওঁ মানে অফিচলৈ যায়। এতিয়া গা ধুবলৈ অহাৰ পৰা তেওঁ নাইকিয়া হৈ আছে, কিন্তু চেণ্ডেলযোৰ সেই য'ত থয় আনদিনা যেনেকৈ থৈ পেলাইনি গা ধুবলৈ যায় তেনেকৈ সেই ড্ৰামটো কিনাৰতে চেণ্ডেলযোৰ আছে। খুব সম্ভৱ 6টা চাৰে 6টামান বজাত হ'ব পাৰে। মানুহজনৰ নামটো জ্যোতি দাস নেকি, জ্যোতি, অঁ জ্যোতিপ্ৰসাদ দাস। বয়সটো হৈ যাব 50 বছৰমান।